আজি হনুমান জয়ন্তী। হনুমান মন্দিৰত ভক্তৰ ভিৰ। সংকটমোচনক সন্তুষ্ট কৰিবলৈ চৌদিশে চলিছে পূজা। আজি হনুমান জয়ন্তী। আজি প্ৰভু শ্ৰীৰামৰ একান্ত ভক্ত হনুমানৰ জন্মদিন। পুৱাৰে পৰা প্ৰতিটো পৱন পুত্ৰৰ উপাসনাথলীত সেৱা ল'বলৈ হেতাও পৰা হনুমান ভক্তৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটীৰ আটাইকেইটা হনুমান মন্দিৰত লানি নিচি গাঁৱত ভক্তৰ ভিৰ। ধূপ ধূনা নৈবদ্যৰে প্ৰভু হনুমানক পূজা অৰ্চনা। হনুমান বিধি বিধানেৰে নেদেখাজনক ভক্তৰ প্ৰাৰ্থনা। বজৰংবলীক স্মৰণেৰে ভক্তৰ মনোবাঞ্ছা পূৰণৰ প্ৰাৰ্থনা। দেশৰ প্ৰতিটো হনুমান মন্দিৰত আজি চলিছে মাৰুতিৰ জন্ম জয়ন্তী উৎসৱ। 23 এপ্ৰিল অৰ্থাৎ পবিত্ৰ মংগলবাৰৰ পুৱাৰে পৰা আৰম্ভণি হোৱা হনুমান জন্মোৎসৱ উপলক্ষে পূজা চলিব 24 এপ্ৰিলৰ পুৱা 5:18 বজালৈ। গুৱাহাটীৰ পৰা দীপাংক দাস, News18 অসম নৰ্থ ইষ্ট। আজি হনুমান জয়ন্তী। হনুমান মন্দিৰত ভক্তৰ ভিৰ। সংকটমোচনক সন্তুষ্ট কৰিবলৈ চৌদিশে চলিছে পূজা। আজি হনুমান জয়ন্তী। আজি প্ৰভু শ্ৰীৰামৰ একান্ত ভক্ত হনুমানৰ জন্মদিন। পুৱাৰে পৰা প্ৰতিটো পৱন পুত্ৰৰ উপাসনাথলীত সেৱা ল'বলৈ হেতাও পৰা হনুমান ভক্তৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটীৰ আটাইকেইটা হনুমান মন্দিৰত লানি নিচি গাঁৱত ভক্তৰ ভিৰ। ধূপ ধূনা নৈবদ্যৰে প্ৰভু হনুমানক পূজা অৰ্চনা। হনুমান বিধি বিধানেৰে নেদেখাজনক ভক্তৰ প্ৰাৰ্থনা। বজৰংবলীক স্মৰণেৰে ভক্তৰ মনোবাঞ্ছা পূৰণৰ প্ৰাৰ্থনা। দেশৰ প্ৰতিটো হনুমান মন্দিৰত আজি চলিছে মাৰুতিৰ জন্ম জয়ন্তী উৎসৱ। 23 এপ্ৰিল অৰ্থাৎ পবিত্ৰ মংগলবাৰৰ পুৱাৰে পৰা আৰম্ভণি হোৱা হনুমান জন্মোৎসৱ উপলক্ষে পূজা চলিব 24 এপ্ৰিলৰ পুৱা 5:18 বজালৈ। গুৱাহাটীৰ পৰা দীপাংক দাস, News18 অসম নৰ্থ ইষ্ট। আজি হনুমান জয়ন্তী। হনুমান মন্দিৰত ভক্তৰ ভিৰ। সংকটমোচনক সন্তুষ্ট কৰিবলৈ চৌদিশে চলিছে পূজা। আজি হনুমান জয়ন্তী। আজি প্ৰভু শ্ৰীৰামৰ একান্ত ভক্ত হনুমানৰ জন্মদিন। পুৱাৰে পৰা প্ৰতিটো পৱন পুত্ৰৰ উপাসনাথলীত সেৱা ল'বলৈ হেতাও পৰা হনুমান ভক্তৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটীৰ আটাইকেইটা হনুমান মন্দিৰত লানি নিচি গাঁৱত ভক্তৰ ভিৰ। ধূপ ধূনা নৈবদ্যৰে প্ৰভু হনুমানক পূজা অৰ্চনা। হনুমান বিধি বিধানেৰে নেদেখাজনক ভক্তৰ প্ৰাৰ্থনা। বজৰংবলীক স্মৰণেৰে ভক্তৰ মনোবাঞ্ছা পূৰণৰ প্ৰাৰ্থনা। দেশৰ প্ৰতিটো হনুমান মন্দিৰত আজি চলিছে মাৰুতিৰ জন্ম জয়ন্তী উৎসৱ। 23 এপ্ৰিল অৰ্থাৎ পবিত্ৰ মংগলবাৰৰ পুৱাৰে পৰা আৰম্ভণি হোৱা হনুমান জন্মোৎসৱ উপলক্ষে পূজা চলিব 24 এপ্ৰিলৰ পুৱা 5:18 বজালৈ। গুৱাহাটীৰ পৰা দীপাংক দাস, News18 অসম নৰ্থ ইষ্ট।